তিনি ফেব্ৰুৱাৰীত জুবিন গাৰ্গ যিটো সোণোৱাল কল্পনা পাটোৱাৰী আৰু চাৰি ফেব্ৰুৱাৰীত আচুৰ বৰপ্ৰাপ্ত আৰু প্ৰশান্ত ঘোষ প্ৰিয়া বৰালী ধৰি আমাৰ জয় বৰুৱা থাকিব এই ধৰণে আমাৰ গোটেই যিটো আমাৰ সাংস্কৃতিক দিশ বা কৰাৰ কাৰণে গোটেইবিলাক পৰিকল্পনা আছিল আৰু পৰিকল্পনাই নহয় আমি আপোনালোকৰ ধৰণে আপ্নালোকৰ লগত আমি আপোনালোকৰ প্ৰচাৰ মাধ্যমত আমি প্ৰশংসা কৰিছিলো এটা কথা আহি পৰিলে কি শেষলৈকে যে আমাৰ জুবিন গাৰ্গ তিনি তাৰিখত যিটো অনুষ্ঠান আছিল অনুষ্ঠান কৰিছে যে তেওঁ এৰাব ধৰা জনাব বিচাৰিছো যে আমাৰ যিখিনি অনুষ্ঠান এই অনুষ্ঠানখিনি সুন্দৰভাৱে চলাই নিয়াৰ ক্ষেত্ৰত আমি আকৌ কি ধৰণে সংযোগ কৰিবা কি ধৰণে আমি আগুৱাই নিব পাৰোঁ সেইটো চেষ্টা কৰিছো আৰু আমাৰ জুবিন গাৰ্গে আমাক এটা কথাই কৈছে যে আমাৰ সাহিত্যভাৰ প্ৰতি তেওঁ যিখিনি তেওঁৰ কৰণীয়বাল যিখিনি আছে আটাইখিনি কৰি যাব কিন্তু তেওঁ বিশেষ এৰাব নোৱাৰা অসুবিধাৰ কাৰণে তেওঁক এই সংগীতানুষ্ঠান বা এই যিখন আমাৰ সাংস্কৃতিক অনুষ্ঠান তাত তেখেতে তেখেতৰ যিটো গীত পৰিৱেশন কৰা আছিলে বা তেখেতৰ অনুষ্ঠান পৰিৱেশন কৰা কথা আছিলে সেইটোতো কৰিব নোৱাৰিলোঁ আৰু সেই কথাখিনিও আপোনালোকৰ জৰিয়তে আমি জনাই দিলোঁ কাৰণ হয়তো পৰৱৰ্তী সময়ত আপোনালোকে বিভিন্ন কথা ভাবিব বা বিভিন্ন ধৰণে এইটো কথা আপোনালোকে চিন্তা চৰ্চা কৰিব সেইকাৰণে আমি সকলো ক্ষেত্ৰতে আমাৰ সদাশয় ৰাইজত আমি আমাৰ সাহিত্য সংস্কৃতি তথা আমাৰ সাহিত্য ভাষণক আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলোৱে সহায় কামনা কৰিছোঁ আৰু সাংস্কৃতিক তথ্য বিশেষভাৱে আগুৱাই নিয়াৰ কাৰণেও আমি আৰু পৰিকল্পনা কৰিছোঁ যিখিনি আমি হয়তো আমাক পৰৱৰ্তী সময়ত আমি জনাব পাৰিম বাকী আপোনালোকক আৰু এটা কথা আমি জনাব খুজিছো যে কথাটো হ'ল যে আপোনালোকে আমাৰ শিক্ষ সম্পাদক তিঞ্জস্বতী দেৱে আমাক আপোনালোকক জনালে যে আমাৰ এক দুই তিনি একত্ৰিছ এক দুই তিনি চাৰি এইকেইদিন আমাৰ সাহিত্য সভাৰ প্ৰগ্ৰেম থাকিব আৰু আমাৰ গোটেই প্ৰগ্ৰেমটো আমাৰ গোটেই আমাৰ অসমৰ বাৰে বৰণীয়া আৰু যিখিনি আমাৰ আমাৰ স্বনাম ধন্য আমাৰ শিল্পীবিলাক আছে তেওঁলোক মোটামুটি আমাৰ প্ৰায়ভাগে আছেই গতিকে ইয়াৰে মাজতে এটা মানে অলপ ধৰক মানে অসুবিধা বা অলপ এটা অগজত বা যিয়ে নহওক মানে আমাৰ মানে এটা কথা প্ৰব্লেম এটা হ'ল হ'ল মানে একো নহয় যে আমি জুবিন গাৰ্গ দেৱক অসমৰ হাৰ্টু তেখেতক আমি মোটামুটি এমাহমান আগতে তেওঁৰ মেনেজাৰ সিদ্ধাৰ্থৰ লগে লগে কথা পাতিছিলোঁ তেওঁক আমি ক'লোঁ যে আমি জুবিন গাৰ্গদেৱে আমাক ফাংচন কৰিব লাগিব আহাৰ্য সভাত তেতিয়া তেওঁ আমাক ক'লে যে আমাক তিনি তাৰিখে দাদা আমাক দিয়ক অনুষ্ঠানটো আৰু অনুষ্ঠানটো আমি সেইমতে আপোনালোকক দিম কিন্তু সেইমতে চবখিনি ঠিকেই আছিল কিন্তু আজি ফিফটিন ডেইজমান আগতে মানে সিদ্ধাৰ্থ এটা ক'লে যে দাদা অলপ অসুবিধা ধৰণৰ এনেকুৱা হ'ল এবাৰ আপোনালোকে জুবিন গাৰ্গৰ লগত ডাইৰেক্ট কথা পাতিব দিয়ে আৰু জুবিন গাৰ্গদেৱৰ লগত বা তেওঁৰ লগত আমাৰ পাঠশালাৰ বিশেষকৈ পাঠশালাদে আমি অন্তত মানে ৰঙালী বিহু সন্মিলনী আমি পাটশালা ৰঙালী বিহু সন্মিলনী মোৰ ছেকেণ্ডেৰী হয় গতিকে তেওঁৰ লগত আমি বহুত বছৰ ধৰি জড়িত আৰু তেওঁৰ লগত আমাৰ এটা ঘৰুৱা ৰিলেশ্যনটাইপো আছে গতিকে তেওঁক আমি ডাইৰেক্ট কথাটো পাতিলোঁ যে কেনেকুৱা প্ৰব্লেম হ'বলৈ অলপ দিগদাৰ হয় তেতিয়াও তেওঁ আমাক একদম হাৰ্য কৰি ৰিকুৱেষ্ট কৰিছে বা তেওঁ আমাক ৰিকুৱেষ্ট কৰিছে যে মই পাৰিলেতো কোনো কাৰণতে নকৰাকৈ কথাই নাই তাতে আৰু সাহিত্য হোৱাৰ নিচিনা অৱস্থাত কিন্তু মোৰ এটা প্ৰব্লেম এটা হ'ল প্ৰব্লেমটো হ'ল তেওঁৰ মানে যিটো মানে এখন ফিল্ম তেওঁ আচলতে শ্বুটিং আৰম্ভ কৰিছে আৰু শ্বুটিং কৰিব লাগিলে বা ফিল্মখন কৰিব লাগিলে তেওঁৰ এটা এটা ইউনিট থাকে সেই ইউনিটটো অলৰেডি তেওঁৰ আহি গৈছে গতিকে আহি যোৱাৰ ফলত তেওঁ যদি কিবা কাৰণত দুঘণ্টাও যদি মিছ হৈ যায় তেতিয়াহ'লে মানে তেওঁৰ মানে গোটেই ফিল্মখনৰ এটা মানে এটা পুষ্কালে গুচি যায় বা হেৰি হৈ যায় গতিকে তেওঁ সেইটো কথাই ক'লে যে এইবাৰতো আপোনালোকে অলপমান চাই দিব গতিকে আৰু তেওঁ এটা কথা কৈছে যে মই ৰিকুৱেষ্ট কৰিছোঁ গতিকে আপোনালোকে মানে সাহিত্য অভাৱ যে মই যাব নোৱাৰিলে সেইটো একো বেয়া ভাবিব নালাগে মোৰ অন্তৰৰ পৰা গোটেইখিনি বস্তু আছে আপোনালোকৰ প্ৰতি যদি সঁহাৰি লাগে সেইটো মই আছোঁ কিন্তু মই এইবাৰ মানে এইখিনি মানে ফাংচনত যাব নোৱাৰিম গতিকে তেওঁকো আৰু আমি মানে হেৰি কৰিব নোৱাৰোঁ তেওঁৰটো সুবিধা অসুবিধাৰ কথা আছে গতিকে হঠাৎ তেনেকুৱা ধৰণৰ প্ৰগ্ৰেম এটা আহি চাব মানে কোনো কথা নাই গতিকে সেইকাৰণে তেওঁৰ প্ৰগ্ৰেমটো মানে আমাৰ পাঠশালা সাহিত্যভাত মানে মানে কৰাটো অসুবিধা বাকী সেই হিচাপে আমাৰ যিখিনি আমাৰ যিখিনি শিল্পী আছে সেই শিল্পীখিনি ঠিকেই আছে আমাৰ গোটেইখিনি একেই আছে আগৰ নিচিনাই আছে আৰু তাৰে মাজতে এতিয়া আমাৰ যিখিনি আছিল তাৰে মাজতে আৰু এটা আমাৰ মানে ভাল অসমৰ ভাল মানে মানে আগদি ৰূপমো জড়িত হৈছে আৰু গতিকে সেই গোটেই অনুষ্ঠানটো নষ্ট বুলি ভালেই হ'ল আৰু জুবিন গাৰ্গ নোহোৱাৰ কাৰণে আমি বাচ্শালা সাহিত্য সভাৰ ফলৰ পৰা আমি সাংস্কৃতিক মানে কমিটিৰ ফালৰ পৰা আমি আমাৰ বজালীবাসী বা অসমবাসী ৰাইজৰ ভিতৰত ক্ষমা পাৰোঁ